প্ৰথমতে সকলোকে আজিৰ এই ভিডিঅ'টোৰ মাজলৈ স্বাগতম জনাইছোঁ। আৰু বেহাৰবাৰীৰ যিসকল প্ৰিয় দৰ্শক আছে, সেই বেহাৰবাৰীৰ প্ৰিয় দৰ্শকসকলৰ বাবে আহি পৰিছে এক দুখবৰ। আৰু ময়ো নিজেও বেহাৰবাৰী চাই খুব যথেষ্ট ভাল পাওঁ। আৰু মোহন আৰু কেকেৰ চৰিত্ৰত অভিনয় কৰা তেওঁলোক দুজনৰ অভিনয় চাই খুব ভাল পাওঁ। তেওঁলোকৰ অভিনয়ত মই খুবেই বেছি আপ্লুত, আৰু সেইকাৰণে মই আজিৰ এই ভিডিঅ'টো আপোনালোকলৈ লৈ আহিছোঁ। আৰু ইয়াতে কি হ'ল, ফেচবুকটো মই চলাই থাকোঁতে ফেচবুকৰ মাজতে মানে সিদ্ধাৰ্থ শৰ্মাৰ, মানে আমাৰ কে কে ছাৰ, বেহাৰবাৰী আউটপোষ্টৰ কে কে ছাৰৰ এটা পোষ্ট পালোঁ। আৰু তেওঁ পোষ্টটোত এনেধৰণে লিখা আছে, সোনকালে সুস্থ হৈ উঠক, আমি তাকেই কামনা কৰিলোঁ। আৰু এনেধৰণৰ এই ফটোখন দি পেলাই মানে আমাৰ কে কে ছাৰে এনেধৰণৰ এটা পোষ্ট কৰিছিলে। আৰু এই পোষ্টটো পাই ময়ো খুব আচৰিত হ'লোঁ, আৰু মই ভাবিলোঁ যে মোহনৰ হয়তো কিবা এটা হৈছে চাগে। আৰু তলৰ যিবিলাক কমেণ্ট, সেই কমেণ্টবিলাক পঢ়িও তেনেধৰণৰ এটা অনুভৱ হ'ল। আৰু মানে কে কে ছাৰৰ যিটো ওপৰত যিটো লিখি দিছে, সোনকালে সুস্থ হৈ উঠক, আমি তাকে কামনা কৰিলোঁ, এইখিনিৰ পৰাও ধাৰণা হয় যে তেওঁৰ হয়তো কিবা এটা হ'ব পাৰে। কিন্তু ময়ো বিশেষ কনফাৰ্ম নহয়, কাৰণ এইটো তেওঁলোকৰ অভিনয়ৰ এটা অংশও হ'ব পাৰে। আৰু যদি আপোনালোকে সবিশেষ জানে, তেন্তে এই ভিডিঅ'টোৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি সঁচাই তেওঁৰ কিবা এটা হৈছে, তেন্তে তেওঁৰ অতি সোনকালে সুস্থ হৈ উঠক, তাৰে মই কামনা কৰিছোঁ। আৰু সেই পোষ্টটোৰ তলতে বহুতে কমেণ্ট কৰিছে, আৰু তাৰে দুটামান কমেণ্ট মই আপোনালোকক পঢ়ি শুনাইছোঁ। গাৰ্গী শইকীয়া হাজৰিকা কৰিছে, কি হ'ল ভাইটি, দীপৰ নে শ্বুটিঙৰ হয়, যদি সঁচা হয় সোনকালে সুস্থ হৈ উঠক দীপ ভাইটি, তাকেই বাবাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ, ওম চাইৰাম। গতিকে আমিও তাকেই কামনা কৰিছোঁ যাতে তেওঁ অতি সোনকালে সুস্থ হৈ উঠক, আৰু তেওঁ যাতে আকৌ অভিনয় জগতলৈ সোনকালে ঘূৰি আহি, যাতে সুস্থ হৈ ঘূৰি আহি তেওঁ অভিনয় কৰিব পাৰে, তাৰে কামনা কৰিছোঁ। আৰু যুগল বৰাই দিছে, অভিনয়ৰ বাবে, তেওঁ লিখিছে অভিনয়ৰ বাবেই এই ৰূপ লৈছে নেকি, সঁচাকৈ এনে হোৱা হয় তেওঁ মোহনৰ ৰূপত নাথাকিলে হয়। আৰু এটা কথা, ভৰিত তেওঁ প্লাষ্টাৰ পেণ্টটোৰ ওপৰতে কৰি দিছে, সেইফালৰ পৰা চালেও দৃশ্যগ্ৰহণৰ কাৰণে এই ৰূপ লোৱা যেনেই অনুমান হয়। হয়তো হ'ব পাৰে, অভিনয়ৰ এক অংশও হ'ব পাৰে, হয়তো। যদি আপোনালোকে জানে, তেন্তে এই ভিডিঅ'টোৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।